রাখৰ পূৰ্বে মাজুলী যাত্ৰা সুচল কৰাৰ চেষ্টা অত্যাধুনিক ট্ৰেজাৰৰে চলিছে ব্ৰহ্মপুত্ৰৰ খনন অচিৰেই দৰবাৰ চাপৰিলৈ স্থানান্তৰ হ'ব কমলাবাৰী ঘাট বিশ অক্টোবৰৰ পৰা বন্ধ হৈ আছে নিমাতীপাৰ ঘাট কাৰণ ক্ৰমাৎ তৰাং হৈ পৰিছে মহাবাহুৰ বুকু উদ্বেগজনকভাৱে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাত ফেৰী চলাচলত যথেষ্ট অসুবিধা হৈছে বিশ অক্টোবৰত ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰিছিল পৰীক্ষাৰ্থী কঢ়িওৱা এখন ফেৰী তাৰ পাছতেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ওপৰত জনতাই উজাৰিছিল খুব অৱশেষত সমাগত ৰাস পাল নামৰ বাবে নদীপথৰ যাতায়াত সুচল কৰাৰ আহ্বানলৈ যেন সঁহাৰি দিলে জল পৰিবহণ বিভাগে আমি ভাবোঁ অতি সোনকালে আমি ঘাটটো ওচৰলৈ লৈ আহিম আৰু এইখিনি ড্ৰেজিং কৰিলে লগে লগে মানে হৈ যাব মইতো ভাবি আছোঁ তিনি চাৰিদিনৰ ভিতৰত আমি কমলাবাৰী ঘাটটো মোকলাব পৰা যাব মন্ত্ৰী কেশৱ মহন্তে কমলাবাৰী পাৰঘাট পৰিদৰ্শন কৰি শীঘ্ৰে নদীপথ খনন কৰাৰ আশ্বাস প্ৰদান কৰিছিল শুকুৰবাৰে নদীৰ বালিচৰ পৰা স্থানত উপস্থিত হোৱা ড্ৰেজাৰখনে আৰম্ভ কৰিছে যুদ্ধমদেহী ৰূপত খনন ৰাকৰ ছিজন আহি আছে আমাৰ এই ৰাকৰ ছিজনটোৰ কাৰণে আমি কেনেকৈ পেৰি চলাব পাৰিম সেই উদ্দেশ্যলৈ কেইদিনমান আগত আমাৰ মন্ত্ৰীও আহি গৈছে আৰু এইমতে ড্ৰেজাৰো আহি পালে ৰাসত যাতে আমাৰ পাব্লিকে অসুবিধা নহয় যাত্ৰীসকলৰ অসুবিধা নহয় এইধৰণে উলিয়াবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এতিয়া প্ৰশ্ন হয় সমাগত শ্ৰীকৃষ্ণৰ ৰাসলীলা আৰম্ভ হোৱাৰ পূৰ্বেই সম্পন্ন হ'বনে কমলাবাৰী ঘাট স্থানান্তৰৰ কাম মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাসৰ পূৰ্বে মাজুলী যাত্ৰা সুচল কৰাৰ চেষ্টা অত্যাধুনিক ট্ৰেজাৰেৰে চলিছে ব্ৰহ্মপুত্ৰৰ খনন অচিৰেই দৰবাৰ চাপৰিলৈ স্থানান্তৰ হ'ব কমলাবাৰী ঘাট বিশ অক্টোবৰৰ পৰা বন্ধ হৈ আছে নিমাতীপাৰ ঘাট কাৰণ ক্ৰমাৎ তৰাং হৈ পৰিছে মহাবাহুৰ বুকু উদ্বেগজনকভাৱে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাত ফেৰী চলাচলত যথেষ্ট অসুবিধা হৈছে বিশ অক্টোবৰত ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰিছিল পৰীক্ষাৰ্থী কঢ়িওৱা এখন ফেৰী তাৰ পাছতেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ওপৰত জনতাই উজাৰিছিল খুব অৱশেষত সমাগত ৰাস পাল নামৰ বাবে নদীপথৰ যাতায়াত সুচল কৰাৰ আহ্বানলৈ যেন সঁহাৰি দিলে জল পৰিবহণ বিভাগে আমি ভাবোঁ অতি সোনকালে আমি ঘাটটো ওচৰলৈ লৈ আহিম আৰু এইখিনি ড্ৰেজিং কৰিলে লগে লগে মানে হৈ যাব মইতো ভাবি আছোঁ তিনি চাৰিদিনৰ ভিতৰত আমি কমলাবাৰী ঘাটটো মোকলাব পৰা যাব মন্ত্ৰী কেশৱ মহন্তে কমলাবাৰী পাৰঘাট পৰিদৰ্শন কৰি শীঘ্ৰে নদীপথ খনন কৰাৰ আশ্বাস প্ৰদান কৰিছিল শুকুৰবাৰে নদীৰ বালিচৰ পৰা স্থানত উপস্থিত হোৱা ড্ৰেজাৰখনে আৰম্ভ কৰিছে যুদ্ধমদেহী ৰূপত খনন ৰাকৰ ছিজন আহি আছে আমাৰ এই ৰাসৰ ছিজনটোৰ কাৰণে আমি কেনেকৈ পেৰি চলাব পাৰিম সেই উদ্দেশ্যলৈ কেইদিনমান আগত আমাৰ মন্ত্ৰীও আহি গৈছে আৰু এইমতে ড্ৰেজাৰো আহি পালে ৰাসত যাতে আমাৰ পাব্লিকে অসুবিধা নহয় যাত্ৰীসকলৰ অসুবিধা নহয় এইধৰণে উলিয়াবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এতিয়া প্ৰশ্ন হয় সমাগত শ্ৰীকৃষ্ণৰ ৰাসলীলা আৰম্ভ হোৱাৰ পূৰ্বেই সম্পন্ন হ'বনে কমলাবাৰী ঘাট স্থানান্তৰৰ কাম মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ